খেলা শেষ হল আরক্ষীর জালত পড়িল মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মন। গোয়াৰ পৰা গুৱাহাটীলৈ কেতিয়াকৈ আহি পাব দীপাঙ্কৰ? 7,000 কোটি টকাৰ লুণ্ঠন, 64 দিনীয়া আত্মগোপনৰ অন্তত আরক্ষীর জালত পড়িল দীপাঙ্কৰ বৰ্মন। অসমৰ আটাইতকৈ বৃহৎ বিত্তীয় প্রবঞ্চনটোক পৰায়ত্ত কৰি অৱশেষত ব্যর্থতাৰ কালিমা মচিলে মহানগৰ আৰক্ষীয়ে। গোৱাত লুকাই থাকোঁতেই দীপাঙ্কৰ হাতত সোমাল অসম আৰক্ষীৰ হাত কেৰেয়া। ৰাজ্যৰ শশ লোকক দ্বিবিস্তকত ধন বিনিয়োগ কৰি অধিক লাভান্বিত হোৱাৰ সপোন দেখুৱাইছিল মহাপ্রবঞ্চক দীপাঙ্কৰ বৰ্মনে। সেই সপোনত মতলীয়া হৈ কোটি কোটি টকা বিনিয়োগ কৰিছিল কেইবা শতাধিক লোকে, কিন্তু সেই টকা আত্মসাত কৰি হায়দৰাবাদ গোৱাকে ধৰি বিভিন্ন স্থানত পলাই ফুৰিছিল দীপাঙ্কৰ বৰ্মন। আৰক্ষীয়ে দীপাঙ্কৰ অৱস্থান নিৰ্ণয় কৰি থকাৰ মাজতেই গোৱাত পিঠিত এটা বেগ লৈ ঘূৰি ফুৰাৰ দৃশ্য বন্দী হৈছিল চিচিটিভি কেমেৰাত। অৱশেষত আৰম্বল বিচৰ কাষৰ পাৰনেম পুলিচ ষ্টেচনৰ ওচৰত লুকাই থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দীপাঙ্কৰ বৰ্মনক। গোৱাৰ পৰা 70-80 কিলোমিটাৰ দূৰত এটা হোম ষ্টেত লুকাই আছিল দীপাঙ্কৰ বৰ্মন। নৰ্থ গোৱা ডিষ্ট্ৰিক্টৰ পাৰনেম বুলি এখন পুলিচ ষ্টেচনৰ এৰিয়াৰ ভিতৰত, তাতে আমি সন্ধিয়া আমাৰ যিটো ট্ৰেপ আমি লে কৰিছিলোঁ, আমি যিটো ধৰণে প্লেন কৰিছিলোঁ সেই প্লেনত দীপাঙ্কৰ বৰ্মনে ভৰি দিয়ে আৰু দীপাঙ্কৰ বৰ্মন আমাৰ গুৱাহাটী মহানগৰ আৰক্ষীৰ হাতত পৰে। গ্ৰেপ্তাৰ হোৱাৰ পিছতেই মহানগৰ আৰক্ষীয়ে সদৰি কৰিলে। আৰক্ষীয়ে টেকনিকেল এনালাইচিছ কৰি গোৱাত ধৰা পেলাইছে দীপাঙ্কৰক। গোৱাত সঘনে হোটেল ৰিজৰ্ট সলনি কৰিছিল দীপাঙ্কৰ বৰ্মনে। হাৱালাৰ জৰিয়তে দীপাঙ্কৰলৈ গৈছিল খৰচৰ ধন। টেলিফোনেই হওক বা বিভিন্ন ছ'চিয়েল মিডিয়াৰ মাধ্যমেই হওক, সেইখিনি যি ব্যৱহাৰ কৰি আছিলে 21 তাৰিখৰ পৰা, সেইখিনি যিখিনি তথ্য আমাৰ হাতত আছিলে সেইখিনি ব্যৱহাৰ কৰা বাদ দিলোঁ। পূৰ্বৰ গোচৰটো CBIলৈ হস্তান্তৰ হোৱাত গল্টম বজাৰ থানাত দীপাঙ্কৰ বিৰুদ্ধে নতুনকৈ ৰুজু হৈছিল এক গোচৰ। দীপাঙ্কৰক গোৱাৰ পৰা গ্ৰেপ্তাৰ কৰাৰ সময়ত 4 জনী আৰক্ষীৰ দলটোৱে দীপাঙ্কৰ পৰা জব্দ কৰে পাছপৰ্ট, পিন্ধা জুৱেলাৰী আৰু নগদ 27 লাখ টকা। পাছপৰ্ট পোৱা গৈছে আৰু তেওঁ যিখিনি পিন্ধা সোণৰ যিখিনি তেওঁ জুৱেলাৰী পিন্ধিছিলে সেইখিনি পোৱা গৈছে আৰু বিশেষ একো পোৱা নাই। গুৱাহাটীলৈ দীপাঙ্কৰক ট্ৰানজিট ৰিমাণ্ডত অনাৰ পিছতে জেৰা চলাব আৰক্ষীয়ে। পাৰনেম আদালতৰ পৰা লৈছে দীপাঙ্কৰৰ ট্ৰানজিট ৰিমাণ্ড। দীপাঙ্কৰ বিৰুদ্ধে একাংশ ভুক্তভোগীয়ে 22 আগষ্টত পল্টন বজাৰ থানাত দাখিল কৰিছিল গোচৰ। পল্টন বজাৰ থানাৰ 288/24 নম্বৰৰ গোচৰত 5 গৰাকী অভিযুক্তক ইতিমধ্যে জেললৈ পঠাইছে আৰক্ষীয়ে, য'ত আছে দীপাঙ্কৰৰ পিতৃ মাতৃ, 2 বান্ধৱী আৰু দীপাঙ্কৰৰ CA। ইতিমধ্যেই CBIলৈ ট্ৰান্সফাৰ কৰা হৈছে, গতিকে পৰহি আমি নতুন অভিযোগৰ ভিত্তিত এটা নতুন কেছ পল্টন বজাৰ থানাত আমি ৰেজিষ্টাৰ কৰিছিলোঁ। দীপাঙ্কৰ জালত পৰাৰ লগে লগে এতিয়া ভুক্তভোগীসকল উৎসাহিত, কিন্তু চতুৰ দীপাঙ্কৰৰ পৰা শ শ ভুক্তভোগীৰ সাঁচতীয়া ধন উদ্ধাৰ কৰিব পাৰিবনে আৰক্ষীয়ে, সেই প্ৰশ্নৰ উত্তৰ নাই কাৰোৰে হাতত। বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।